আজি মই আপোনালোকৰ বাবে এনে এটা পঢ়াৰ টেকনিক লৈ আহিছোঁ যিটো ব্যৱহাৰ কৰি আপুনি আপোনাৰ পঢ়াৰ কথাবোৰ বহুত ধুনীয়াকৈ মনত ৰাখিব পাৰিব। এই কৌশলটো নোবেল বঁটা বিজয়ী পদাৰ্থ বিজ্ঞানী ৰিচাৰ্ড ফেইনমেনে ব্যৱহাৰ কৰিছিল বাবে ফেইনমেন টেকনিক বুলি ই বিখ্যাত। তেওঁ নিজৰ শিক্ষক বা লগৰ বিজ্ঞানীসকলক সৰল প্ৰশ্ন কৰি তথ্য বিচাৰি উলিওৱাত পাকৈত আছিল আৰু এই কৌশলটোৰ দ্বাৰা যিকোনো কনচেপ্ট সৰল ভাষাত বুজাত যথেষ্ট সহায় হয়। কনচেপ্ট এটা বুজিবলৈ প্ৰথমে ভালদৰে মনোযোগ দি সেই বিষয়টোৰ ওপৰত পঢ়িবলৈ চেষ্টা কৰক। তাৰপিছত সেই কনচেপ্টটো নোচোৱাকৈ নিজৰ ভাষাত লিখিবলৈ চেষ্টা কৰিব। লিখোঁতে চাব যে কম শব্দত কথাখিনি ব্যাখ্যা কৰিব আপুনি পাৰিছেনে নাই। ধ্যান দিব যে যদি আপুনি সংক্ষিপ্তকৈ কথাখিনি লিখিব পৰা নাই তেন্তে আপুনি বিষয়টো ভালকৈ বুজি পাবলৈ বাকী আছে। তাৰপিছত আপুনি এনেকুৱা এজন শিশু বা এনেকুৱা এজন ব্যক্তি যাৰ সেই কনচেপ্টটোৰ ওপৰত কোনো জ্ঞান নাই তেখেতক সেই কনচেপ্টটো বুজাবলৈ সহজ ভাষাত চেষ্টা কৰিব। সহজ সৰল ভাষা আৰু উপমা ব্যৱহাৰ কৰি যিকোনো কনচেপ্ট যেতিয়া আপুনি বুজাবলৈ চেষ্টা কৰে ইয়াৰ দ্বাৰা আপুনি নিজৰ জ্ঞান পূৰ্বৰ জ্ঞানৰ লগত এটা সংযোগ স্থাপন কৰিবলৈ সক্ষম হয় আৰু আপোনাৰ এনেদৰে মনত ৰখাত সহজ হৈ পৰে। জটিল কনচেপ্ট এটা সহজ অংশত বিভক্ত কৰি বুজাবলৈ চেষ্টা কৰিলে আপুনি মৌলিক কথাবোৰ বুজিবলৈ বাধ্য হয়। যদি আপুনি সেই ধাৰণা বা কনচেপ্টটো সৰল ভাষাত বুজোৱাত বা লিখাত ব্যৰ্থ হৈছে তেন্তে ই এই কথা সূচায় যে আপোনাৰ কনচেপ্টটো ক্লিয়াৰ বা স্পষ্ট হোৱা নাই আৰু আপুনি ভালদৰে বুজিবলৈ বাকী আছে। মন কৰিব, আনক শিকালে আপোনাৰ স্মৃতি শক্তি আৰু বুজাবুজি অধিক শক্তিশালী হৈ পৰে। য'ত আপোনাৰ জ্ঞানৰ অভাৱ ঘটিছে বা যিখিনি অংশ সৰলভাৱে আপুনি বুজাব পৰা নাই সেইখিনি বিচাৰি উলিয়াবলৈ যত্ন কৰিব। এই ব্যৱধানবোৰ পূৰণ কৰিবলৈ আপুনি লাগতিয়াল কিতাপ চাব পাৰে, পঢ়িব পাৰে আৰু লগতে ইণ্টাৰনেটৰো ব্যৱহাৰ কৰিব পাৰে। আপোনাৰ জ্ঞানৰ ব্যৱধান যেতিয়া চিনাক্ত কৰি সমাধান কৰে আপুনি স্পষ্টকৈ বিষয়টো বুজি পোৱাত সক্ষম হয়। ইয়াৰ দ্বাৰা আপুনি সক্ৰিয়ভাৱে জ্ঞান আহৰণ কৰিব পাৰে। নিষ্ক্ৰিয়ভাৱে আপুনি মুখস্থ কৰিব চেষ্টা কৰিলে বা মনত ৰাখিব চেষ্টা কৰিলে সিমান ভাল ফল লাভ কৰিব নোৱাৰিবও পাৰে। যিকোনো ধাৰণা বা কনচেপ্ট এটাৰ যেতিয়া সকলো দিশ আপুনি ভালদৰে বুজি পায় তেতিয়া আপোনাৰ নিজৰ জ্ঞানৰ ওপৰত আত্মবিশ্বাস গঢ় লৈ উঠে আৰু আপুনি দীৰ্ঘদিনীয়াভাৱে সেই কথাখিনি মনত ৰাখিব পাৰে। ধন্যবাদ।